Guys, welcome back to our ethics classes. আমি পঢ়ি আছিলোঁ ইমোশনাল ইন্টেলিজেন্স চেপ্টাৰটি আৰু সেই চেপ্টাৰটিত আমি লাষ্ট ক্লাছত ইমোশনাল ইন্টেলিজেন্স কি হয়, ইন্টেলিজেন্স কি হয়, IQ কি হয়, EQ কি হয় সেই বিষয়ে আমি ডিসকাশন কৰিলোঁ। আমাৰ সেই উদাহৰণটো মনত আছেনে, যেটো উদাহৰণত আমি কৈছিলোঁ যে গাড়ী এখন যদি আমি কল্পনা কৰোঁ, এই গাড়ীখনৰ ইঞ্জিনটো হৈছে IQ আৰু গাড়ীখনৰ ষ্টেৰিংটো হৈছে EQ। ইঞ্জিন নোহোৱাকৈ গাড়ীখন ষ্টাৰ্ট হ'ব নোৱাৰে, ইঞ্জিন লাগিবই আৰু ষ্টাৰ্ট হোৱাৰ পিছতো গাড়ীখনৰ সঠিক দিশ দেখুৱাই কোনে যাব, EQয়ে যাব, তাই ষ্টেৰিং পাতে যাব, মানে ইমোশনাল ইন্টেলিজেন্সে। গতিকে এজন মানুহে IQৰ বলত জব এটা ল'ব পাৰে, কিন্তু সেই জবটোত ছাকচেছফুল হ'বৰ কাৰণে তেখেতক প্ৰয়োজন হ'ব ইমোশনাল ইন্টেলিজেন্সৰ। এতিয়া ইমোশনালি ইন্টেলিজেন্ট পাৰ্চন এজনৰ কোৱালিটিখিনিনো কি কি আছে সেই বিষয়ে আমি আজি চাওঁ। ষ্ট্ৰং ইন্টিগ্ৰিটি। Emotional intelligence fosters consistency between values and actions. Example, Nelson Mandela lifelong commitment to equality. Strong integrity, নিজৰ যিখিনি moral value আছে কোনো কাৰণত কম্প্ৰমাইজ নকৰে। আমি যে probity পঢ়িছিলোঁ গভৰ্নেন্সত তাৰ সৈতে একে। Empathy and understanding, high emotionally intelligence person they are enabled to understand others emotion and perspective. তো যাৰ ইমোশনাল ইন্টেলিজেন্স হাই হয় তেখেতে বেলেগৰ ইমোশন আৰু পাৰ্সপেক্টিভবোৰ বুজি পাবলৈ উজু হয়। ইফেক্টিভ কমিউনিকেশ্যন, ইট এনহেন্সেছ কনফিডেন্স এণ্ড কানেকশ্যন থ্ৰু ক্লিয়াৰ পজিটিভ ইণ্টাৰেকশ্যন। কমিউনিকেশ্যন ভাল হয় মানুহৰ লগত, কনফিডেন্স হাই থাকে। এক্সাম্পল, বাৰাক অবামাছ ইমোশনেলি ইণ্টেলিজেণ্ট স্পীচেছ ইন্সপায়াৰ ট্ৰাষ্ট, ৰিডিউচ ষ্ট্ৰেছ, ইমোশনেলি ইণ্টেলিজেণ্ট ইণ্ডিভিজুৱেলছ ষ্টে কাম ইন এডভাৰ্চিটি। যেতিয়া ডিফিকাল্ট সময় আহে তেতিয়াও তেওঁ কি হয়, কাম হৈ থাকে, কম্পোজাৰ মেইনটেইন কৰি ৰাখে। এক্সাম্পল, জিম লভেল ৰিমেইন কম্প'জড ডুৰিং দ্য এপ'ল' 13 ক্ৰাইচিছ। ৰেছপন্সিবল বিহেভিয়াৰ, ইমোশনেল ইণ্টেলিজেন্স প্ৰমোট একাউণ্টেবিলিটি বাই কনচিডাৰিং আদাৰ্ছ এণ্ড ছ'চাইটেল ইম্পেক্ট। ক্ৰিয়েটিভ থিংকিং, ইমোশনেলি ইণ্টেলিজেন্ট পিপল ইউজ ইমোশনছ টু ফিউল ইন'ভেশ্যন। এক্সাম্পল, ষ্টিভ জবছ ট্ৰান্সফৰ্ম এম্পেথি ইনটু গ্ৰাউণ্ড ব্ৰেকিং প্ৰডাক্টছ। তো ইমোশনেলি ইণ্টেলিজেন্ট মানুহবিলাকে তেখেতৰ ইমোশনবিলাক ইন'ভেশ্যনত বা ক্ৰিয়েটিভ থিংকিঙত ব্যৱহাৰ কৰিবলৈ সক্ষম হয়। ঠিক আছে, তো এইখিনি আছিলে ইমোশনেলি ইণ্টেলিজেন্ট পাৰ্চনৰ কোৱালিটিখিনি। নিজৰ পৰা ইণ্টিগ্ৰিটি থাকে, নিজৰ মৰেল যিখিনি প্ৰিন্সিপাল আছে কোনো কাৰণত কম্প্ৰমাইজ নকৰে, বেলেগৰ ইমোশন পাৰ্সপেক্টিভ বুজি পোৱা তেওঁলোকৰ উজু হয়, মানুহৰ লগত ইজিলি কমিউনিকেট কৰিব পাৰে, পজিটিভ ইণ্টাৰেকশ্যন কৰিব পাৰে। তো মানুহৰ মাজত তেওঁ কি কৰিব, এটা বিশ্বাস জগাবৰ কাৰণে সক্ষম হয়, বেলেগে অতি সহজতে তেওঁলোকক বিশ্বাসত লয় আৰু ডিফিকাল্ট চেলেঞ্জিং চিটুৱেশ্যনটো তেওঁলোকে কাম কম্প'জ হৈ থাকিব পাৰে, কাৰণ তেওঁলোকে নিজৰ ইমোশনটো কণ্ট্ৰল কৰিবলৈ, ৰেগুলেট কৰিবলৈ শিকিছে। ৰেছপন্সিবল বিহেভিয়াৰ শ্ব' কৰে, লগতে ক্ৰিয়েটিভ থিংকিং, নিজৰ ইমোশনখিনি ইন'ভেশ্যন আৰু ক্ৰিয়েটিভ থিংকিঙত তেওঁলোকে ইউজ কৰে আৰু গ্ৰাউণ্ড ব্ৰেকিং প্ৰডাক্টছ বনাবলৈ সক্ষম হয়, ইন'ভেশ্যন, নতুন নতুন ইন'ভেশ্যন কৰিবলৈ সক্ষম হয়। ইম্পৰ্টেঞ্চ অফ ইমোশনেল ইণ্টেলিজেন্স। এতিয়া ইমোশনেল ইণ্টেলিজেন্সনো আমাৰ লাইফত কিহৰ কাৰণে লাগে? ইনফৰ্ম ডিচিশ্যন মেকিং, ব্লেণ্ডছ লজিক এণ্ড ইমোশ্যন ফৰ এ থটফুল ক্ৰিয়েটিভ চইচেছ। ভাল ডিচিশ্যন মেকিং কৰিবৰ কাৰণে তোমাৰ ইমোশনেল ইণ্টেলিজেন্সৰ প্ৰয়োজন হ'ব। এক্সাম্পল, এ মেনেজাৰ এভইডছ লে অফ থ্ৰু এম্পেথেটিক ইন'ভেটিভ চলিউশ্যন। এতিয়া যেন লে অফ কৰি থাকা তেন্তে এমপ্লয়ীবিলাকে মানে কি ভালকৈ কাম কৰিবলৈ নিবিচাৰিব, কোনদিনাখন চাকৰি যায় ঠিক নাই, গতিকে তেওঁ কামত কি হেমাহি কৰিব। গতিকে মেনেজাৰজনে লে অফ নকৰাকৈ ইন'ভেটিভ চলিউশ্যন দি পেলাই কামবোৰ, সমস্যাবোৰ সমাধান কৰিব লাগিব। পাৰ্চনেল গ্ৰ'থ, ইমোশনেলি ইণ্টেলিজেন্ট পিপল এডাপ্ট ইজিলি এণ্ড গ্ৰ' থ্ৰু চেঞ্জ। এক্সাম্পল, এ কাপল ষ্ট্ৰেংথেন দেয়াৰ বণ্ড ইউজিং এম্পেথি এণ্ড কমিউনিকেশ্যন। পাৰ্চনেল গ্ৰ'থৰ ক্ষেত্ৰতো ইমোশনেল ইণ্টেলিজেন্সৰ ডাঙৰ ভূমিকা এটা পালন কৰে, কাৰণ ইমোশনেলি ইণ্টেলিজেন্ট পিপলবিলাকে কি কৰিব পাৰে, নতুন এটা এনভাইৰনমেণ্ট ইজিলি এডাপ্ট কৰিব পাৰে। ঠিক আছে, চেঞ্জেছবোৰ ইজিলি একচেপ্ট কৰিব পাৰে। ইমোশনেল ৱেলবিং, ইট ৰিডিউচেছ ষ্ট্ৰেছ এণ্ড চিল্ড এগেইন এনজাইটি এণ্ড ডিপ্ৰেশ্যন। আৰু যেতিয়া এনজাইটি ডিপ্ৰেশ্যনৰ দৰে নিগেটিভ ইমোশ্যনবোৰ আহিব, তেতিয়া তুমি এইখিনি ৰেকগনাইজ কৰিব পাৰিব লাগিব, তাৰ পৰা ওলাবৰ কাৰণে চেষ্টা কৰিব পাৰিব লাগিব, ৰেগুলেট কৰিব পাৰিব লাগিব। এক্সাম্পল, এ ষ্টুডেণ্ট কপছ উইথ প্ৰেছাৰ ইউজিং হেল্থি ইমোশ্যনেল ৰেগুলেশ্যন। অপটিমিজম, fosters a hopeful mindset and resilience during tough times. Example, a injured athlete stays focused and positive through recovery. গতিকে
যেতিয়া এনেকুৱা ডিফিকাল্টি টাইম আহিব, টাফ চিটুৱেশ্যন আহিব, তেতিয়া তুমি নিজৰ ষ্ট্ৰং কেৰেক্টাৰ পৰিচয় দিব লাগিব, এটা ষ্ট্ৰং মাইণ্ডছেটৰ পৰিচয় দিব লাগিব। যেনেকৈ যুৱৰাজ সিং কেঞ্চাৰৰ লগত যুঁজি আছিলে, তথাপিও 2011 চনৰ ওৱান ডে ৱৰ্ল্ড কাপত তেখেতে কেঞ্চাৰৰ লগত যুঁজি কি কৰিছিলে, নিজৰ ভাল পাৰফৰ্মেঞ্চ দিবলৈ সক্ষম হৈছিলে। ইণ্ডিয়াক ৱৰ্ল্ড কাপ জিকিলে, লগতে মেন অফ দ্য টুৰ্ণামেণ্টৰ এৱাৰ্ড পাবলৈ সক্ষম হৈছিলে তেওঁ। ইমান ডিফিকাল্ট চিটুৱেশ্যনৰ মাজত তেখেতে বেষ্ট পাৰফৰ্মেঞ্চ দিবলৈ সক্ষম হৈছিলে। কিহৰ কাৰণে? সেইটোৱে শ্ব' কৰে তেখেতৰ কেৰেক্টাৰটো কিমান হায়াৰ গ্ৰেটাৰ কেৰেক্টাৰ হয়, মাইণ্ডছেটটো কিমান টাফ মাইণ্ডছেট হয়। মটিভেশ্যন, ইম'চনেল ইণ্টেলিজেঞ্চ ইনহেঞ্চেছ ছেল্ফ ড্ৰাইভ এণ্ড এডাপ্টেবিলিটি ইন ডাইনামিক চিটুৱেশ্যন। মটিভেশ্যন তোমাক মটিভেট কৰি লৈ যাব কাম এটা কৰিবৰ কাৰণে, তোমাৰ গ'লটো এচিভ কৰিবৰ কাৰণে। ছেল্ফ ড্ৰিভেন হৈ যাবা তুমি, বেলেগৰ ওপৰত ডিপেণ্ড হৈ নাথাকা। এক্সাম্পল, এ লিডাৰ মটিভেটছ দ্য টিম ইউজিং এম্পেথি এণ্ড পজিটিভ ফিডবেক। লিডাৰ এজন দেখিছানে, খেলাৰ আগতে গোটেইখিনি এনেকৈ হাৰ্ডেল কৰি লৈ যান, ইটো সিটো কান্ধত থৈ পেলাই গোলকে এটা বনাই লৈ আৰু ওপৰত টিম টক কৰে, পজিটিভ ফিডবেক দিয়ে, ইটো সিটো পূৰা স্পিৰিট হাই কৰি দিয়ে, হয়নে নহয়? আৰ্মিবিলাকতো দেখিবা হাউচ দ্য জোছ, হাই ছাৰ, এনেকুৱা ধৰণৰ কিছুমান শ্লোগান দি পেলাই তেওঁলোকে নিজৰ মাজত সেই পজিটিভ স্পিৰিটটো জীয়াই ৰাখে, মটিভেটেড কৰি ৰাখে। কনফ্লিক্ট ৰিজলিউশ্যন ইম'চনেল ইণ্টেলিজেঞ্চ এইডছ ইন ৰিজলভিং ডিছপিউট উইথ এম্পেথি এণ্ড ডিপ্ল'মেচি। এক্সাম্পল, এ নেগচিয়েটৰ ব্ৰিজেছ কালচাৰেল গেপছ টু ৰিচ ইন উইন উইন এগ্ৰিমেণ্ট। কনফ্লিক্ট ৰিজলিউশ্যনৰ ক্ষেত্ৰতো ইম'চনেল ইণ্টেলিজেঞ্চৰ এটা খুবেই গুৰুত্বপূৰ্ণ ভূমিকা থাকে। উইন উইন এগ্ৰিমেণ্ট, উইন উইন ডিল কৰিব সক্ষম হ'বা তুমি, সাপো মৰিব লাঠিও নাভাঙিব। ইথিকেল ডাইলেমাবিলাকত তোমাৰ কনফ্লিক্ট অফ ইণ্টাৰেষ্টটো যেতিয়া থাকিব, সেইটো ছল্ভ কৰিবৰ কাৰণে তোমাক সহায় কৰিব ইম'চনেল ইণ্টেলিজেঞ্চে। ইম্পৰ্টেঞ্চ অফ ইম'চনেল ইণ্টেলিজেঞ্চ ইন চিভিল ছাৰ্ভিচেছ। এতিয়া লাইফত কিহৰ কাৰণে ইম'চনেল ইণ্টেলিজেঞ্চ লাগে আমি পঢ়িলোঁ। এতিয়া চিভিল ছাৰ্ভিচৰ ক্ষেত্ৰত ইম'চনেল ইণ্টেলিজেঞ্চৰ ইম্পৰ্টেঞ্চ কি সেইটো চাওঁ। 80% of success at work depends on emotional intelligence, while only 20% depends on IQ. ডেনিয়েল গোল্ডমেনে কৈছে IQ তুমি এতিয়া কোনোবা এটা কামত ছাকচেছফুল হৈছে নাই, তাৰ 80% ডিপেণ্ড কৰিব তোমাৰ ইম'চনেল ইণ্টেলিজেঞ্চ আছেনে নাই। জবটো পাবা, IQ বলত তুমি জবটো পাবা, কিন্তু সেই জবটোত ছাকচেছফুল হৈছে নাই তাৰ 80% শ্ৰেয় কাৰ তাত যাব, ইম'চনেল ইণ্টেলিজেঞ্চৰ ওচৰত যাব। Self-control, emotionally intelligent civil servant avoid impulsive choices, don't rely on stereotypes, and do not compromise their values. They manage their emotions effectively to ensure ethical decision making. তো যিবোৰ চিভিল ছাৰ্ভেণ্ট ইম'চনেলি ইণ্টেলিজেণ্ট হয়, তেওঁলোকে ইম্পালচিভ ডিচিশ্যন মেকিং নকৰে, ষ্টিৰিঅ'টাইপিংবোৰৰ ওপৰত ৰিলাই নকৰে, আৰু নিজৰ ভেলুবোৰ কোনো কাৰণত কম্প্ৰমাইজ নকৰে। সেইকাৰণে তেওঁলোকে ইথিকেল ডিচিশ্যন মেকিং কৰিবলৈ সক্ষম হয়। Example, IAS Ashok Khemka's unwavering stance against corruption demonstrated emotional control in upholding values. ঘোষ নোলোৱাকৈ থকাটো তোমাৰ বহুতখিনি তোমাৰ কণ্ট্ৰল, তোমাৰ ইম'চনৰ ওপৰত যে কণ্ট্ৰল আছে, তুমি লুফীয়া হৈ যোৱা নাই, তুমি ইম'চনৰ ওপৰত যে কণ্ট্ৰলটো আছে সেইটো কোনে দেখাব যে তুমি কৰাপশ্যন কৰা নাই। বহুতকেইটা লোভল পাইছা, বহুতকেইটা চান্সেছ পাইছা, কিন্তু তুমি কৰাপশ্যন কৰা নাই, সেইটো তোমাৰ দেখা, তোমাৰ ইম'চনবোৰ ওপৰত তোমাৰ কণ্ট্ৰলটো কেনেকুৱা। Effective communication, they actively listen to others and communicate clearly. Their skill allows them to effectively implement policies through better public understanding. আৰু মানুহৰ কাৰণে পলিচি বনাইছা, তো মানুহৰ কথাখিনি শুনিব লাগিব, মানুহৰ কথাখিনি বুজিব লাগিব, তেওঁলোকৰ লগত কমিউনিকেট কৰিব লাগিব, তেতিয়াহে তোমাৰ কি হ'ব, পলিচি মেকিং বেটাৰ হ'ব। Example, a civil servant holding town hall meeting to address public concerns and answer questions in a transparent manner. IPS Atul Kulkarni Bharosa Cell Initiative to solve citizen issues. তো পাব্লিকৰ কনচাৰ্ণখিনি তুমি প্ৰথমে শুনিব লাগিব, তাৰপিছত এইখিনি এড্ৰেছ কৰিব লাগিব। ইম্প্ৰুভ কলাবৰেশ্যন, ইম'চনেল ইণ্টেলিজেঞ্চ ফষ্টাৰ্ছ এৱাৰনেছ এণ্ড কম্পেশ্যন ইন চিভিল ছাৰ্ভেণ্ট, ৰিডিউচিং দ্য ইনফ্লুৱেঞ্চ অফ ইগ' প্ৰাইড অৰ নিগেটিভিটি অন দেয়াৰ ইণ্টাৰেকশ্যনছ উইথ ছাবঅৰ্ডিনেটছ। তো ছাবঅৰ্ডিনেটবিলাক এতিয়া ACS APS হোৱাৰ পিছত থাৰ্ড গ্ৰেডৰ জববিলাক, ফ'ৰ্থ গ্ৰেড জব কৰা মানুহবিলাকক তুমি যদি একদম বহুত বেয়া ব্যৱহাৰ কৰা, তেন্তে কি হ'ব, সেইখিনি মানুহে তোমাক ভয়ত হয়তো ৰেচপেক্ট কৰিব পাৰে, কিন্তু মনৰ পৰা ৰেচপেক্ট নকৰিব, বৰ এটা ভাল নাপাব। গতিকে যেতিয়া গছ এজোপাত বহুত ফল লাগি যায়, গছজোপা কি হয়, এনেকৈ হালি আহে।
মানে যেতিয়া তুমি পিক সাকসেসফুল হৈ আছা নিজৰ কেৰিয়াৰ পিকত থাকা নিজৰ লাইফৰ পিকত থাকা তেতিয়া তুমি হাম্বল হ'বলৈ চেষ্টা কৰিব লাগে ঠিক আছে গছজোপাত যেনেকৈ ফলমূল লাগিলে এনেকৈ হালি আহে তেনেকৈ যেতিয়া মানুহ এটা উন্নতি কৰে নিজৰ লাইফত সি এনেকৈ হালিয়ে থাকিব লাগে হাম্বল হৈ থাকিব লাগে সেই ক্ষেত্ৰত কোনে সহায় কৰিব ইমোশনাল ইন্টেলিজেন্সে ইমোশনাল ইন্টেলিজেন্স যাৰ আছে সেইবোৰ সিভিল সাৰ্ভেন্টৰ মনত কম্পেশন থাকিব তাক ইগো প্ৰাইড এইবোৰৰ ইনফ্লুৱেঞ্চৰ পৰা দূৰত ৰাখিব A civil servant, example, who regularly checks in with their team, offers support and celebrates successes, foster a more collaborative and positive work environment. যিকেইটা civil servant নিজৰ টিমটোৰ লগত সঘনাই কমিউনিকেট কৰে তেওঁলোকক অফাৰ তেওঁলোকে ছাপোৰ্ট দিয়ে আৰু যিকোনো ছাকচেছ হ'লে একেলগে চেলিব্ৰেট কৰে আৰু প্ৰব্লেম হ'লে একেলগে যুঁজে সেইবোৰ কি হ'ব এটা পজিটিভ ৱৰ্কিং এনভাইৰনমেণ্ট গঢ়িবলৈ সক্ষম হ'ব সেইবোৰ চিভিল ছাৰ্ভেণ্টে Positive working environment. Emotionally intelligent leaders bring positive energy to the workplace, influencing a more productive and collaborative atmosphere for all employees. সকলোবোৰ এমপ্লয়ীৰ কাৰণে এনেকুৱা ধৰণৰ এটা প্ৰডাক্টিভ আৰু কোলাবৰেটিভ এটমস্ফিয়াৰ গঢ়ি তুলিব পাৰে Managing stress, the ability to manage disruptive emotion under pressure is crucial for civil servant who may face political pressures. Threats and other demanding situation গতিকে সিস্টেমত আছা সিভিল সাৰ্ভেন্ট হয় ইমান ভাল পোষ্টত আছা গতিকে তাত তুমি বিভিন্ন পলিটিক্যাল প্ৰেছাৰ পাবা থ্ৰেট পাবা মানে নহয় তো সেইবোৰ লগত তুমি যুঁজিব পাৰিব লাগিব This skill protect their mental and physical well-being Negotiation skills emotional intelligence fosters strong negotiation and conflict resolution skill essential for navigating disagreements and finding common ground A core function of public service. Public service এটা core function কি হয় এটা common ground আমি বিচাৰিব লাগিব য'ত পাব্লিকৰ ইন্টাৰেষ্টটো প্ৰটেক্ট হয় আৰু গভৰ্ণমেণ্টৰ কোনো ধৰণৰ ক্ষতি নহয় ঠিক আছে যেনেকৈ আমি এটা ডেভেলপমেণ্ট কৰিব গ'লে এনভাইৰনমেণ্টৰ ক্ষতি হয় গতিকে আমি এনেকুৱা ধৰণৰ ডেভেলপমেণ্ট কৰিব লাগিব সাষ্টেইনেবল ডেভেলপমেণ্ট কৰিব লাগিব য'ত আমাৰ ডেভেলপমেণ্টটো হৈছে ইকনমিক গ্ৰোথো হৈছে আৰু এনভাইৰনমেণ্টৰ কোনো ধৰণৰ ক্ষতি হোৱা নাই বৰঞ্চ লাভান্বিতহে হৈছে তো সেই কমন গ্ৰাউণ্ডটো ফাইণ্ড কৰিবৰ কাৰণে সিভিল সাৰ্ভেন্টজনৰ নেগোচিয়েশ্যন স্কিলটো ভাল হ'ব লাগিব আৰু সেইটো ক'ৰ পৰা আহিব তোমাৰ কমিউনিকেশ্যন কেনেকুৱা হয় হয়নে নহয় তোমাৰ ইমোশনাল ইন্টেলিজেন্স কেনেকুৱা আছে এক্সাম্পল এ ডিপ্ল'মেট নেগোচিয়েটিং এ টেন্স ইণ্টাৰনেশ্যনেল চিটুৱেশ্যন হু ৰিমেইনছ কাম এণ্ড ৰেছপেক্টফুল এণ্ড ফ'কাছ অন ফাইণ্ডিং কমন গ্ৰাউণ্ড তো কমন গ্ৰাউণ্ডটো বিচাৰিবৰ কাৰণে তুমি কাম হৈ থাকিব লাগিব ৰেছপেক্টফুল হ'ব লাগিব বেলেগৰ লগত আৰু নিজৰ কামত ফ'কাছড হৈ থাকিব লাগিব তাৰ কাৰণে তোমাৰ ইমোশ্যনটো কণ্ট্ৰল কৰিব পাৰিব ৰেগুলেট কৰিব পাৰিব লাগিব ইমোশনাল ইন্টেলিজেন্স লাগিবই 360-degree leadership civil servant with high emotional intelligence excel in building strong relationships across all level তো 360-degree leadership বুলি কৈছে ই মানুহৰ লগতো ভাল ৰিলেশ্যন মেইনটেইন কৰিব লাগিব তাৰ সিনিয়ৰ লগতো কৰিব লাগিব এমপি এমএলএ মুখ্যমন্ত্ৰী প্ৰধানমন্ত্ৰীৰ লগতো ভাল ৰিলেশ্যন মেইনটেইন কৰি চলিব লাগিব সকলো ধৰণৰ লেভেলত তেতিয়া তাৰ কামখিনি ইজিলি কৰিব পাৰিব Upward leadership, they cultivate trust and collaboration with superiors. Downward leadership, they foster positive and supportive relationship with their subordinate teams. এটা হয় তোমাৰ সিনিয়ৰ থাকিব নহয় তোমাৰ জুনিয়ৰ থাকিব যিখিনি সিনিয়ৰ আছে সিনিয়ৰখিনি তুমি বিশ্বাসটো জয় কৰিবলৈ চেষ্টা কৰিব লাগিব আৰু যিখিনি জুনিয়ৰ আছে সেই জুনিয়ৰখিনিক তুমি ছাপোৰ্ট দিবৰ কাৰণে এটা পজিটিভ এনভাইৰনমেণ্ট ক্ৰিয়েট কৰিবৰ কাৰণে চেষ্টা কৰিব লাগিব যাতে তেওঁলোকে সেইটো এনভাইৰনমেণ্টত কাম কৰিলে তেওঁলোকৰ প্ৰডাক্টিভিটি বাঢ়ে Horizontal leadership, they build strong connection with colleagues across department. বিভিন্ন ডিপাৰ্টমেণ্ট থাকিব প্ৰত্যেক ডিপাৰ্টমেণ্টত তোমাৰ কলিগবোৰ থাকিব সিহঁতৰ লগত তোমাৰ কানেকশ্যনটো বহুত ষ্ট্ৰং হৈ থাকিব লাগিব ঠিক আছে সেইটো হ'ল হৰাইজণ্টেল লিডাৰশ্বিপ তো আপৱাৰ্ড লিডাৰশ্বিপ চিনিয়ৰ লগত ভাল হৈ থাকিব লাগিব তেওঁলোকৰ বিশ্বাসটো জিকিব লাগিব ডাউনৱাৰ্ড লিডাৰশ্বিপ জুনিয়ৰখিনিৰ লগত তুমি কি কৰিব লাগিব তেওঁলোকক এটা পজিটিভ এনভাইৰনমেণ্ট দিব লাগিব তেওঁলোকক বিভিন্ন ছাপোৰ্ট আগবঢ়াব লাগিব হৰাইজণ্টেল লিডাৰশ্বিপ বেলেগ বেলেগ ডিপাৰ্টমেণ্টৰ তোমাৰ কলিগবোৰৰ লগত তুমি ষ্ট্ৰং ৰিলেশ্যন মেইনটেইন কৰিব লাগিব এক্সটাৰ্নেল লিডাৰশ্বিপ দে এংগেজ এফেক্টিভলি উইথ ষ্টেক হোল্ডাৰ্ছ আউটছাইড দ্য গভৰ্ণমেণ্ট ইনক্লুডিং NGOs একাডেমিজ মিডিয়া এণ্ড চিটিজেন গভৰ্ণমেণ্টৰ উপৰিও NGOবিলাক আছে মিডিয়া আছে তেওঁলোকৰ লগতো তুমি ভাল ইণ্টাৰেকশ্যন কৰিব লাগিব ভাল ৰিলেশ্যন মেইনটেইন কৰিব লাগিব নহয় জানো চিটিজেনৰ লগত ভাল ৰিলেশ্যন মেইনটেইন কৰিব লাগিব সেইটো হৈছে এক্সটাৰ্নেল লিডাৰশ্বিপ তো এইখিনি হৈছে তোমাৰ 360 ডিগ্ৰী লিডাৰশ্বিপ যিখিনি এজন চিভিল ছাৰ্ভেণ্টৰ থকাটো বিচাৰে
আৰু যাৰ ইম'চনেল ইণ্টেলিজেঞ্চ বেছি আছে তেওঁ এই 360 ডিগ্ৰী লিডাৰশ্বিপ ইজিলি একুৱাৰ কৰিব পাৰে বা কিছুমানৰ নেচাৰেলি থাকেই The challenges in development of EI in administration. এটা এডমিনিষ্ট্ৰেশ্যনত EI কিয় ডেভেলপ কৰিব পৰা নাই কি প্ৰব্লেম আহি গৈছে Anonymity and reduced accountability. Anonymity, a perceived strength of bureaucracy, can lead to reduced motivation for taking responsibility. This can manifest in lack of initiative or deflecting responsibility to higher authorities. Example, a government official might deny PDS benefit to a clearly destitute person, lacking only documents, by citing a lack of authorization from superiors. Anonymity dhya ase yaar bureaucracy বাকিটোটা ষ্ট্ৰেংথটো হয় কিন্তু দৌৰধাৰিতা ল'বৰ মানে এতিয়া এননিমিটি থকাৰ কাৰণে মানে কি হয় কোনেও ৰেছপন্সিবিলিটি ল'ব নিবিচাৰে একাউণ্টেবিলিটি ল'ব নিবিচাৰে ঠিক আছে ভাল কাম কৰিলে তাৰ ৰিৱাৰ্ডটো চবকে লাগে বেয়া কাম কৰিলে কোনেও ৰেছপন্সিবিলিটি ল'ব নিবিচাৰে workload and pressure excessive workload in bureaucracy can breed to do whatever it takes mentality তো ইমানেই workload pressure মানে বিউৰোক্ৰেটৰ ওপৰত তো এইটো কাম কৰিবৰ কাৰণে যি কৰিব পাৰো সব কৰ ডু হোৱাট এভাৰ ইট টেক্স মুঠৰ কামটো কৰ মুঠতে কোনোবা ধৰ্ণা দি আছে এমএলএ ফোন কৰিব এতিয়া সিহঁতৰ অটৰা মোৰ ৰাস্তা দি যাব লাগে তো সিহঁতৰ অটৰাবৰ কাৰণে প্ৰটেষ্ট কৰি থকা মানুহ অটৰাবৰ কাৰণে যে লাঠি চাৰ্জ কৰিব লাগে কোনোবা গেছ মাৰিব লাগে সেইটো কৰিব লাগিব ডু হোৱাট এভাৰ ইট টেক্স ইমানে ৱৰ্কলোডৰ প্ৰেছাৰ বিউৰোক্ৰেচিৰ ওপৰত পলিটিকেল প্ৰেছাৰ তো সেইবোৰ তাৰ লগত ডিল কৰিবৰ কাৰণে তোমাৰ ইআই লাগিবই potentially compromising ethical decision making and emotional responsiveness. Skill gaps, lack of EI training, bureaucratic training often focuses heavily on technical skills, neglecting emotional intelligence training. This can lead to a lack of empathy and understanding for the public they serve. Skill gap was idea. Emotional intelligence ওপৰত একো ট্ৰেইনিঙে দিয়ে চিভিল সাৰ্ভেণ্টবিলাকক গতিকে তেওঁলোকক প্ৰপাৰ ট্ৰেইনিং আগবঢ়াব লাগে তেওঁলোকৰ ইন্টেলিজেন্স আইকিউটো আছে কিন্তু ইকিউটো লাগিব ন ইকিউ ট্ৰেইনিং দিব লাগিব ইমোশনাল ইন্টেলিজেন্সৰ ট্ৰেইনিং দিব লাগিব এক্সাম্পল এ ফৰেষ্ট ৰেঞ্জাৰ মাইট প্ৰায়ৰিটাইজ এনফৰ্সিং ৰেগুলেশনস অভাৰ আন্ডাৰষ্টেণ্ডিং দ্য লিভলিহুড নিডছ অফ লোকেল কমিউনিটিজ ডিপেণ্ডেণ্ট অন ফৰেষ্ট ৰিচোৰ্চেছ ক্ৰিয়েটিং আননেচেচাৰী টেনশ্যন তো ফৰেষ্ট ৰেঞ্জাৰজনে যদি ফৰেষ্টৰ যিখিনি ৰুল ৰেগুলেশ্যন আছে বহুত ষ্ট্ৰিক্টলি মানে এনফৰ্চ কৰি দিছে কাৰণ তেওঁ কামে সেইটো ইমানে এনফৰ্চ কৰি দিছে যে এটা লোকেল কমিউনিটিখিনি যিখিনি ট্ৰাইবেল কমিউনিটি আছে ফৰেষ্টত থকা তেওঁলোকৰ লিভলিহুডৰ কাৰণে দিগদাৰ হৈ গৈছে গতিকে দুটা বেলেঞ্চ কৰিব লাগিব সেই লোকেল ট্ৰাইব কমিউনিটিখিনিৰ লিভলিহুডটো তুমি বচাব লাগিব আৰু ফৰেষ্টৰ ৰুল ৰেগুলেশ্যনখিনিও মানে ভালদৰে ইমপ্লিমেণ্ট কৰিব লাগিব টেকন'লজি এণ্ড দ্য হিউমেন টাচ while technology can streamline administration its limitation in emotional intelligence can hinder genuine connection with the public তো কেৱল ডিসি হয় ফেসবুকত পোষ্ট দি আছে আজি আমুক তামুক হ'ব কিন্তু বাকিখিনি দেখ মানে ডিস্ট্ৰিক্টৰ মানুহৰ লগত কোনো ধৰণৰ হেই নাই কমিউনিকেশ্যন নাই কেৱল কমিউনিকেশ্যনৰ নামত ফেসবুকত দুটা পোষ্ট দি থাকিলে নহ'ব সোশ্যাল মিডিয়াৰ ওপৰত ডিপেণ্ড হৈ থাকিলে নহ'ব নিজে গৈ পেলাই ফিল্ডত কাম কৰিব লাগিব মানুহৰ লগত চিনাকি হ'ব লাগিব মানুহৰ কি প্ৰবলেম আছে এইবোৰ বুজিবলৈ চেষ্টা কৰিব লাগিব তেতিয়াহে তেওঁ মানুহৰ যিখিনি কনচাৰ্ন আছে ইস্যু আছে সেইখিনি সলভ কৰিব পাৰিব আৰু হিউমেন টাচটো হিউমেন কানেকশ্যনটো মাছেজৰ লগত কানেকশ্যন হোৱাটো জৰুৰী তাৰ কাৰণে তোমাক লাগিব ইমোশনাল ইণ্টেলিজেন্স কালচাৰেল ডিছকানেক্ট এ কালচাৰেল গেপ বিটুইন দ্য বিউৰোক্ৰেচি এণ্ড দ্য পাব্লিক কেন হিণ্ডাৰ এম্পেথি এণ্ড আণ্ডাৰষ্টেণ্ডিং দিছ ক্ৰিয়েট কমিউনিকেশ্যন বেৰিয়াৰ্ছ এণ্ড ফ্ৰাষ্ট্ৰেশ্যন অন both sides. Example, a bureaucrat raised in an urban environment might struggle to relate to the challenges faced by rural community. চহৰ ডাঙৰ দীঘল হোৱা ল'ৰা ACS হ'ল IPS হ'ল IS হ'ল দেখি গাঁৱত থকা মানুহখিনি কি প্ৰবলেম সি কেনেকৈ বুজি পাব নহয় জানো leading to insensitive policies or lack of responsiveness to their need তো তেওঁৰ নিডবোৰ সেই মানুহখিনি নিডবোৰ গাঁৱত থকা মানুহখিনি নিডবোৰ চহৰত পঢ়ি অহা চহৰত থকা ল'ৰাটোৰ কেনেকৈ বুজি পাব তো সেইবোৰ এড্ৰেছ নকৰাকৈ ৰখি যাব এতিয়া আছে হাউ টু ডেভেলপ ইমোশনাল ইণ্টেলিজেন্স এটা ইমোশনাল ইণ্টেলিজেন্স আমি কেনেকৈ ডেভেলপ কৰিব পাৰোঁ প্ৰেক্টিচিং সেল্ফ কণ্ট্ৰোল বাই মেনেজিং ওৱানছ ইমোশন ওৱান কেন এভইড ইম্পালছিভ ডিচিশ্যন এণ্ড নিগেটিভ একশ্যন ফিউল্ড বাই ষ্ট্ৰং ফিলিংছ গতিকে আমি সেল্ফ কণ্ট্ৰোলটো প্ৰেক্টিচ কৰিব লাগিব ইমোশনটো আহিছে কিন্তু ইমোশনটো বুজি পাব লাগিব আৰু তাক দবাবৰ কাৰণে চেষ্টা কৰিব লাগিব বা নেভিগেট কৰিবলৈ চেষ্টা কৰিব লাগিব ইম্পালছিভ ডিচিশ্যন লোৱাৰ পৰা আমি বিৰত থাকিব লাগিব এক্সাম্পল when angry
taking a deep breath and considering the biggest picture before reacting. খং উঠিলে যি মন যায় তাকে কৈ দিব মন যায়, বেলেগৰ লোক মানে ক্ষতি কৰি মন যায়, কিন্তু তাৰ ফলত কি হ'ব পাৰে? পুলিচে ধৰিব, জেলত ভৰাব, হয়নে নহয়, চাকৰি যাব পাৰে। গতিকে সেই বিগাৰ পিকচাৰটো এবাৰ মনলৈ আনি ল'ব লাগে। কিবা এটা একশ্যন বা ৰিয়েকশ্যন দিয়াৰ আগতে সেই ডাঙৰ পিকচাৰটো মনলৈ আনি ল'ব লাগে। তেতিয়া আপুনি কি হ'ব, সেই ইম'শ্যনটো লাহেকৈ নাইকিয়া হৈ যাব। এম্ব্ৰেচিং ফিডবেক, বি অ'পেন টু ক্ৰিটিচিজম। মানুহে এতিয়া ক্ৰিটিচিজমলৈ বিৰাট ভয় কৰে। আৰে ভাই, ন' মেন ইজ পাৰফেক্ট, কোনো মানুহে পাৰফেক্ট নহয়। গতিকে কিবা কাম কৰিবলৈ গ'লে দুই এটা ভুল ওলাবই, আৰু সেইখিনি মানুহৰ চকু তোমাক সেই দুই এটা ভুল যদি মানুহে দৃষ্টিগোচৰ কৰাই দিছে, তেনেকৈ তেওঁলোকক থেংক ইউ কোৱা। এটলিষ্ট তুমি নিজৰ ভুলৰ শুধৰণি কৰিব পাৰিবা, নিজৰ কামটো আৰু বেছিকৈ পাৰফেক্ট কৰিবৰ কাৰণে চেষ্টা কৰিব পাৰিবা। ঠিক আছে, গতিকে সেই কনষ্ট্ৰাকটিভ ক্ৰিটিচিজমৰ কাৰণে সদায় অ'পেন হৈ থাকিব লাগে। This fosters patience, tolerance, and social skills, allowing one to stay calm under pressure. Self-reflection, regularly evaluating one's emotion and reactions in different situations to gain a deeper understanding of oneself. এজন মানুহে বিভিন্ন চিটুৱেশ্যনত কেনেকৈ ৰিয়েক্ট কৰে, কেনেকুৱা ধৰণৰ ইম'শ্যন শ্ব' কৰে, সেইটো যদি তুমি পেটাৰ্ণটো চোৱা, ইম'শ্যনেল পেটাৰ্ণটো, তেতিয়া সেই মানুহজনক বুজিবৰ কাৰণে ইজি হৈ যায়। নিজকো বুজিবৰ কাৰণে ইজি হৈ যায়, বেলেগক বুজিবৰ কাৰণে ইজি হৈ যায়। Considering consequences, thinking about how one's action impact others. This allows one to refine his behavior for better outcomes. Example, during the COVID-19 lockdown, people were encouraged to provide aid to migrant workers, considering the impact on their lives. সদায় চাব লাগে তুমি যিটো একশ্যন ল'বা সেইটোৱে বেলেগৰ ওপৰত কেনেকুৱা ধৰণৰ ইম্পেক্ট পেলাব। যদি এটা ভাল পজিটিভ ইম্পেক্ট পেলায় তেনে গো অন, সেই কামটো কৰা। যদি বেয়া নিগেটিভ ইম্পেক্ট এটা পেলায় দেন তাতে হল্ট, ৰখি যোৱা, সেইটো কামটো এভইড কৰা। Sharpening observation skill by observing others' expression and behavior. One can learn to understand their feelings. এজন মানুহৰ এক্সপ্ৰেশ্যন আৰু বিহেভিয়াৰটো অবজাৰ্ভ কৰি পেলাই তুমি তেওঁৰ বিষয়ে বহুত কথা গম পাব পাৰা। তেওঁ কি ফিল কৰি আছে, তেওঁ কি ইম'শ্যন চলি আছে, সেইটো কথা তুমি গম পাব পাৰা। Example, notice someone's downcast expression and one might infer their troubled. Enhancing communication, improving communication by using clear verbal and non-verbal cues. Example, a mother holding a toy with a joyful expression can entice a child to approach. Expanding horizon, engaging with new ideas and through literature and diverse sources. This broadens one's knowledge and enhances empathy and social skills. গতিকে কেৱল জবৰ কামখিনি কৰি আছা, তাৰ মাজতে তুমি অকণমান লিটাৰেচাৰ কিতাপো পঢ়া, বেলেগ বেলেগ ৰিচোৰ্চৰ কিতাপো পঢ়া, সেইবোৰ তোমাক কি কৰিব আৰু তোমাৰ নলেজৰ ডাইমেনশ্যনটো আৰু পেৰিমিটাৰটো আৰু ব্ৰড কৰি দিব, ৰাইট, আৰু প্ৰব্লেম ছলভিঙত সহায় কৰিব। Example, IAS probationers participate in Bharat Darshan to deepen their understanding of Indian culture and various social aspects. এটা IAS যিখিনি পায় তেওঁলোকক কি কয়, সেই 1 year ট্ৰেইনিঙত গোটেই ভাৰতখন দৰ্শন কৰে, গোটেই ভাৰতৰ প্ৰায়বোৰ ষ্টেটত তেওঁলোকক লৈ যায়। তাতে তেওঁলোকে বিভিন্ন ষ্টেটৰ বিভিন্ন কালচাৰ, কিমান ডাইভাৰ্ছ কালচাৰ আছে, বিভিন্ন ডাইভাৰ্ছ কালচাৰ আছে, লেংগুৱেজ আছে, এটায়াৰ আছে, ৰেচিপি আছে, সেইবোৰ যাতে অকণমান তেওঁলোকক এক্সপ'জাৰ এটা দিব পাৰে, যাতে তেওঁলোকে সেই ইণ্ডিয়ান কালচাৰ আৰু ছ'চাইটি তাৰ বিষয়ে অকণমান ডিপাৰ আণ্ডাৰষ্টেণ্ডিং পাবলৈ সক্ষম হয়। ডেভেলপমেণ্ট অফ EI ইন চিভিল ছাৰ্ভেণ্ট। চিভিল ছাৰ্ভেণ্টত EI আমি কেনেকৈ ডেভেলপ কৰিম? চেল্ফ এৱাৰনেছ ট্ৰেইনিং দিব, টু আইডেণ্টিফাই দেয়াৰ ইম'শ্যনছ, আণ্ডাৰষ্টেণ্ড দেয়াৰ ট্ৰিগাৰ্ছ, কিবোৰ কথাই ট্ৰিগাৰ কৰে তেওঁলোকক, সেইবোৰ তেওঁলোকে বুজি পাব লাগিব। কাৰণ তেওঁলোকৰ উইকনেছটো বেলেগে তাৰ ওপৰত এটেক কৰিব পাৰে, তো তেওঁলোকক ট্ৰিগাৰ কৰিবৰ কাৰণে যিটো কথা কৈ দিব পাৰে, তো তেওঁলোকে বুজি পাব লাগিব যে মোৰ ট্ৰিগাৰ কৰিবৰ কাৰণে এই কথাবোৰ কৈ আছে, গতিকে নিজৰ ইম'শ্যনটো সেই সময়ত কণ্ট্ৰল কৰিব পাৰিব লাগিব, নিজৰ ৰিয়েকশ্যনটো মেনেজ কৰিব পাৰিব লাগিব। সেইকাৰণে চেল্ফ এৱাৰনেছ ট্ৰেইনিংটো দিয়া উচিত। ৰেকগনাইজিং ফ্ৰাষ্ট্ৰেশ্যন উইথ এ ডিমাণ্ডিং চিটিজেন এলাউজ ফৰ এ মোৰ পেচেণ্ট এণ্ড প্ৰফেশ্যনেল ৰেছপন্স। তো কেতিয়াবা নাগৰিকসকল খুব ফ্ৰাষ্ট্ৰেটেড হৈ থাকে, হয়নে নহয়? তো তেওঁলোকৰ ডিমাণ্ডবিলাক পূৰ কৰিম বুলি তুমি আশ্বাস দিব লাগিব, নিজে কুল কম্প'জাৰ হৈ থাকিব লাগিব, তেতিয়াহে তুমি তেওঁলোকক চম্ভালিব পাৰিবা। এম্পেথি বিল্ডিং এক্সাৰচাইজেছ, ৰ'ল প্লেয়িং চিনেৰিঅ'জ কেন কাল্টিভেট এম্পেথি ফৰ চিটিজেন কনচাৰ্নছ, fostering better understanding and communication. Example, simulating a meeting with frustrated farmer help civil servants see the situation from their perspective. তো সেই ফ্ৰাষ্ট্ৰেটেড ফাৰ্মাৰজন যে আছে
তেওঁৰ লগতনো কিনো হ'ল জানিবলৈ চেষ্টা কৰা তেখেতে কিয় ফ্ৰাষ্ট্ৰেটেড হৈ আছে তেখেতৰ পইণ্ট অফ ভিউটো জানিবলৈ চেষ্টা কৰা তেতিয়া তোমাৰ এম্পেথিটো আহিব কম্পেশ্যন আহিব বেলেগৰ পাৰ্সপেক্টিভো চোৱা বেলেগৰ জোতাত নিজৰ ভৰিখন সোমাই চোৱা তোমাৰ লগত যদি এনেকুৱা হ'লহেঁতেন তুমি কি কৰিলাহেঁতেন তোমাক কেনেকুৱা লাগিলহেঁতেন বেলেগক জাজ কৰাৰ আগতে নিজে নিজকে সেই চিটুৱেশ্যনত ইমাজিন কৰি চাব লাগে Ethical decision making framework training in frameworks like utilitarianism or rights-based ethic equip civil servant to balance emotion with objective principles. Understanding the needs of all parties involved in a land dispute allows for a more balanced and ethical solution. তো বেলেগ মানুহৰ বিভিন্ন পাৰ্সপেক্টিভ থাকিব সেইখিনি তুমি কনসিডাৰ কৰিব লাগিব তেতিয়া এটা ভাল ইথিকেল ডিসিশন মেকিং কৰিব পাৰিবা Mindfulness and stress management technique, mindfulness practices can help civil servants manage stress, leading to more composed and ethical interaction. Example, deep breathing exercises before public hearings enable civil servants to manage stress and remain objective. Issues with emotional intelligence. So, emotional intelligence or logo to kisman issue ase. Hebo ki emotional manipulation. High emotional intelligence people can be used to manipulate others feeling for personal gain আৰু যিবোৰ মানুহ বেছিকৈ ইমোশনেল ইন্টেলিজেন্ট হয় সিহঁতে আকৌ নিজৰ পাৱাৰটো কি কয় নিজৰ পাৰ্সোনাল গেইনৰ কাৰণে ইউজ কৰে বেলেগক ইউজ কৰে তেওঁলোকে মেনিপুলেট কৰি দিয়ে ব্ৰেইন ৱাশ কৰি দিয়ে যেনেকৈ হিটলাৰে কৰিছিলে হিটলাৰ বহুত ইমোশনেল ইন্টেলিজেন্ট পিপল আছিল কিন্তু তেওঁ কি কৰিছিলে বেলেগক ব্ৰেইন ৱাশ কৰিছিলে হলোকাষ্ট কৰি দিছিলে নাজিবিলাকৰ অৱস্থা নাইকিয়া জিউছ মানুহবিলাকৰ অৱস্থা নাইকিয়া কৰিছিলে For example, a salesperson might use flattery or guilt to pressure someone to into purchase. Inauthenticity, focusing solely on outward displays of emotional intelligence can lead to inauthentic interaction. For instance, someone might appear empathetic but not genuinely care about another feeling. তো কিছুমান দেখুৱায় যে তেওঁ তোমাৰ যেটো প্ৰবলেম চলি আছে তাক লৈ তেওঁ বহুত দুখী হেটো জাস্ট তেওঁ দেখুৱাইছেহে তেওঁ সঁচাকৈ হয়তো ইমান দুখী নহব পাৰে এক্টিং কৰি থাকে তো এই অথেন্টিসিটি উপর কোশ্চন আহি যায় ইমোশনাল লেবার বার্ডেন জবস রিকোয়ারিং হাই ইমোশনাল ইন্টেলিজেন্স ক্যান বি ইমোশনালি ড্রেইনিং লিডিং টু বার্নআউট আৰু ইমান বেছিকৈ ইমোশনাল ইন্টেলিজেন্সৰ প্ৰয়োজন হয় এইবোৰ জবত যে এটা সময়ত গৈ পেলাই সেই সিভিল সাৰ্ভেন্টবোৰ বাৰ্নআউট হৈ যায় মানে ইমোশনালি ড্ৰেইনড হৈ যায় ফৰ ইনষ্টেন্স কাস্টমাৰ সাৰ্ভিস ৰিপ্ৰেজেন্টেটিভস কনস্ট্যান্টলি ম্যানেজিং देयर ইমোশন টু appease clients Privacy concerns. Assessment of emotional intelligence can raise privacy concerns as they delve into personal emotional responses. Employers might misuse such data during hiring or promotion processes. Emotional weaponization. People skilled at reading emotions might exploit that ability to intimidate or control others. তো যিবিলাকে ইমোশনালি বেছি ইন্টেলিজেন্ট হয় তেওঁলোকে কিন্তু কি হয় বেলেগক কন্ট্ৰোল কৰিবলৈ চেষ্টা কৰে বেলেগৰ ইমোশনটো কন্ট্ৰোল কৰি তেওঁলোকক ম্যানিপুলেট কৰিবলৈ চেষ্টা কৰে ফৰ এক্সাম্পল এ বুলি মাইট ইউজ ইমোশনাল ইন্টেলিজেন্স টু আইডেন্টিফাই এণ্ড এক্সপ্লইট এ ভিক্টিমছ ভালনাৰেবিলিটি devaluing other forms of intelligence overemphasis on intelligence emotional intelligence can downplay the importance of logical reasoning analytical skills and technical knowledge Limited scope, emotional intelligence primarily focuses on interpersonal interaction, neglecting the emotional well-being of the individual himself. Last and ultimate topic is social intelligence. Social intelligence is the ability to understand people and to act wisely in human relation. Eto koisile Edward Thorndike. Social intelligence mane ki koise? Ability to understand people. Manhok buji pabo lagibo tumi. এই মানুহটো কেনেকুৱা হয় মানুহটো কি ভাল পায় কি লাইক কৰে কি ডিসলাইক কৰে মানুহ বুজিব লাগিব তেতিয়া কি মানুহৰ লগত তুমি ডিপাৰ কানেকশন ক্ৰিয়েট কৰিব পাৰিবা সোশ্যাল ইন্টেলিজেন্স ইজ দ্য এবিলিটি অফ এ পারসন টু টিউন ইনটু আনাদাৰ পিপলছ ইমোশন and read the subtle behavior cues to choose the most effective response in a given situation the social intelligence আছে তেওঁ বাকিবোৰ মানুহৰ ইমোশনটো ইজিলি বুজি পায় ঠিক আছে তেওঁ বিহেভিয়াৰ যে অকমন চেঞ্জ আছে ইজিলি তেওঁ ধৰিব পাৰে আৰু কিবা এটা সিচুৱেশ্যনত কেনেকুৱা ধৰণৰ মানে ইফেক্টিভ ৰেসপন্স আগবঢ়াব লাগে তেওঁ গম পায় It refers to the ability to understand and navigate social interaction effectively.
For example, a social media influencer notices a negative trend of online bullying. তো অনলাইন বুলি হৈ থাকে তো এটা কি হয় তো নেগেটিভ ট্ৰেণ্ড হয় এটা বৰ এটা ভাল ট্ৰেণ্ড নহয় কিন্তু তো ছ'চিয়েল মিডিয়া ইনফ্লুৱেঞ্চাৰ যে ছ'চিয়েল মিডিয়া ইমান চলাই থাকে তেওঁ কিন্তু এই কথাটো ন'টিছ কৰিছে দে ইউজ ছ'চিয়েল এৱাৰনেছ টু আণ্ডাৰষ্টেণ্ড ইটছ ইম্পেক্ট তেওঁলোকে বুজি পায় যে অনলাইন বুলিং কৰিলে কিমান এটা বেয়া প্ৰভাৱ পৰে যোনে সেই অনলাইন বুলিং খায় সি পূৰা মেণ্টেল হেল্থ ইছ্যুত ভুগিবলগীয়া হয় নিজৰ ওপৰত ডাউট কৰিবলৈ ধৰে ছেল্ফ ৱৰ্থনেছ নাইকিয়া হৈ যোৱা নিচিনা লাগে তো তাৰ ইম্পেক্টটোৰ কথা তেওঁ গম পায় আৰু সেইকাৰণে সেই ইম্পেক্টটো সেই অনলাইন বুলিঙৰ কাৰণে ছ'চিয়েল এৱাৰনেছ তেওঁ কৰিবলৈ চেষ্টা কৰে ট্ৰাই টু এড্ৰেছ দ্য ইছ্যু ইন দেয়াৰ কণ্টেণ্ট নিজৰ কণ্টেণ্টত সেই ইছ্যুটো এড্ৰেছ কৰে প্ৰমোটিং এম্পেথি এণ্ড কাইণ্ডনেছ ইন অনলাইন ইণ্টাৰেকশ্যন আৰু নিজেও অনলাইন ইণ্টাৰেকশ্যনত এম্পেথি আৰু কাইণ্ডনেছ প্ৰমোট কৰে কি এলিমেণ্টছ অফ ছ'চিয়েল ইণ্টেলিজেঞ্চ Social awareness, recognizing group emotions and dynamics improve social interaction. Example, noticing tension among colleagues and meditating calmly. Understanding social dynamics, navigating roles and norms help in adapting strategies. Example, Gandhiji involved women in the freedom struggle by understanding societal rules. Communication skills, socially intelligent individual use clear and respectful language. তো যিবোৰ মানুহ ছ'চিয়েলি ইণ্টেলিজেণ্ট হয় তেওঁ ৰেচপেক্টফুল লেংগুৱেজ আৰু ক্লিয়াৰ লেংগুৱেজ ইউজ কৰে কমিউনিকেশ্যন স্কিলটো সেইকাৰণে তেওঁলোকৰ ভাল এক্সাম্পল বিবেকানন্দাৰ চিষ্টাৰ্ছ এণ্ড ব্ৰাদাৰ্ছ গ্ৰিটিং শ্ব'ড ডিপ কালচাৰেল টেক্ট এম্পেথি শ্বেয়াৰিং এণ্ড আণ্ডাৰষ্টেণ্ডিং আদাৰ্ছ ইম'শ্যন ষ্ট্ৰেংথেন ৰিলেশ্যনশ্বিপ এতিয়া বেলেগৰ যদি ইম'শ্যনটো তুমি বুজি পাইছা আৰু শ্বেয়াৰ কৰিব পাৰিছা তেন্তে তোমালোকৰ ৰিলেশ্যনটো আৰু বেছিকৈ মজবুত হৈ যাব এক্সাম্পল এ ফ্ৰেণ্ড হু লিছন ছাপৰ্টিভলি ডিউৰিং টাফ টাইমছ শ্ব'জ এম্পেথি Conflict resolution. They resolve disagreements constructively by encouraging dialogue. তো কিবা এটা কনফ্লিক্ট হ'ব পাৰে আৰু কনফ্লিক্টটো ছল্ভ কেনেকৈ কৰিব বাই এনকাৰেজিং ডায়লগ এক্সাম্পল এ টিম লিডাৰ প্ৰমোট কম্প্ৰমাইজ থ্ৰু অপেন কমিউনিকেশ্যন তো অলপ কম্প্ৰমাইজ ময়ো কৰোঁ আৰু আমাৰ ডিছএগ্ৰিমেণ্টটো খতম কৰোঁ ইম'চনেল ৰেগুলেশ্যন কণ্ট্ৰলিং ইম'শ্যনছ এনচিউৰ্ছ ৰেচপেক্টফুল এণ্ড ৰেচনেল ইণ্টাৰেকশ্যন Example, staying calm in a heated debate shows high emotional control. তো যিয়ে নিজৰ ইম'শ্যনটো কণ্ট্ৰল কৰি ৰাখিব পাৰিব তেওঁ এটা ৰেচপেক্টফুল আৰু ৰেচনেল ইণ্টাৰেকশ্যন কৰিবলৈ সক্ষম হ'ব তো হিটেড ডিবেট হৈ আছে তাত যদি তুমি ঠাণ্ডা মুণ্ডা হৈ আছা সেইটোৱে দেখায় যে তোমাৰ ইম'শ্যনৰ ওপৰত কিমানখিনি কণ্ট্ৰল আছে কনক্লুজন Thus, emotional intelligence fosters positive outcome for person in interpersonal as well as social relations. It strengthens relationship, promotes empathy, and enhances decision making. It acts as powerful tool for civil servant for building a more connected and ethical world. তো ইমানখিনি আছিলে আমি ইমোশনাল ইণ্টেলিজেন্সৰ ওপৰত আমি পঢ়িলোঁ খুব ইম্পৰ্টেণ্ট চেপ্টাৰ ইয়াৰ ওপৰত মেইনছত কুৱেশ্যন আহে গতিকে এইখিনি আমাৰ মেইনছতো হেল্প হ'ব এণ্ড আমাৰ ৰিয়েল লাইফতো হেল্প হ'ব নিজৰ পাৰ্চনেল লাইফত তো ইমানখিনি আছিলে আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোক উপকৃত হ'ব আৰু আগলৈও চাই যাব ধন্যবাদ